মৰ্নিং ফ্ৰম মাজুলী। আৰু বৰ্তমান আমি মাজুলী চামগুৰি সত্ৰৰ ওচৰত আছোঁ আৰু কালি ইয়াতে থকা হ'ল। আৰু নেক্সট আজি আপোনাৰ চামগুৰি সত্ৰকৈ এনেকৈ গৈ চামগুৰি সত্ৰখন বিশেষকৈ চাবলৈ চেষ্টা কৰিম। আৰু কি কি আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কি বাৰু। আৰু মৰ্নিং চাহ তাহটো খাওঁ, আৰু খাই মেলি ওলাই যাওঁ। ওলাই যোৱা কিছু দেৰি হ'ব বাৰু, বিশেষ আৰু কাম এটাও আছে। গতিকে নেক্সট দেখা পাব, গতিকে কণ্টিনিউ কৰিব ভিডিঅ'টো। আৰু ইপিনে সেই মানুহ এখন বিয়া হৈছে, মানে বিয়া আছে, কাজি আছে। তাৰপিছত বিয়া চিয়া খাবৰ কাৰণে আমাক কৈছে আৰু বিয়াখন খাই যাম। আৰু সেয়াই হৈছে আৰু মাজুলীৰ পৰিৱেশ। মোৰ সৈতে এহেঁত দুটা আছে, এই নামটো কোৱা বিতু শইকীয়া। আমাৰ বিতুপন হাজৰিকা, বঢ়িয়া। ইয়াৰ মুখখন ভালকৈ আহিছে, দুইটা বিতু। ৰ'ব, নজৰ এটা দেখাওঁ। মাজুলীটো গাঁৱলীয়া ৰাস্তা, আৰু এইফালে কোনোবা এখন গাঁও আছে। গাঁওখনলৈ মানে গৈ আছোঁ আৰু খোজকাঢ়ি। আৰু এইফালে ধান চান কাটিছে, মানে আঘোণ মাহ ন, ধান দাই ইতিমধ্যে শেষেই হৈছে বাৰু, তথাপিও অলপ চলপ বাকী আছে এনেকুৱাই আৰু। এইটো হৈছে আপোনাৰ মেখেলি গাঁৱলৈ যোৱাৰ ৰাস্তা। আৰু ৰাস্তাটো ইমান ধুনীয়া নহয়, মাজুলী পৰিৱেশটো কি ক'ম আপোনালোকক, বেকে মেজি দেখাম। আৰু এইপিনে আগত আছে আপোনাৰ কিবা কি আছিলে, আজলীয়াই থান। গতিকে আজলীয়াই থানখন দেখাবলৈ চেষ্টা কৰিম। আৰু মাজুলীৰ যিটো পৰিৱেশ, মানে আপোনালোকক কি ক'ম আৰু, গতিকে সেইখিনি দেখাবলৈ চেষ্টা কৰিম। গতিকে গৈ মই বেকেমা কৈ দিছোঁ, আপোনালোকে চাওক। মাজুলীত এনেকৈ গান এটা আহে, এনেকৈ গানটো গাব পাৰিলে ভাল আছিলে, খালি মাতটো যেন ভাল নহয় ন, সেইটো কাৰণে গান গাব পৰা নগ'ল আৰু। ৰাস্তাটো পুৰা বাহিৰৰ দেশলেখীয়া, আৰু জংঘল এখন আছে। জংঘলখনৰ মাজলৈ আহিছোঁ, মানে জংঘলৰ মাজেদি মানে ৰাস্তাটো গৈছে। আৰু পুৰা সূৰ্যৰ ৰশ্মিটো পৰি আছে ন, আপোনালোকৰ ভিউটো দেখাম চাব দেই। জংঘল এইখনেই, জংঘল মানে এইখন কিবা ফৰেষ্টৰ ৰিজাৰ্ভ নেকি, নাজানো দেই, ৰিজাৰ্ভ নেকি আৰু এনেকুৱা। বান্দৰ চান্দৰো আছে, মাজুলী বান্দৰ নাই বুলি ভাবিছোঁ, কিন্তু বান্দৰ আছে, মানে ভালেকেইটা বান্দৰ দেখা দিছোঁ, হয়নে? বান্দৰ আছে ন, মোৰ সপোন ভাবিছোঁ যে বান্দৰ নাই, কিন্তু বান্দৰ ভালেকেইটা আছে ইয়াত দেখি পেলাই গম পাইছোঁ। এইখন জংঘল যে কি কিবা ফৰেষ্ট ৰিজাৰ্ভেই নে কি নাজানো বাৰু, নাম চামটো কি সুধি মানুহ তেনেকৈ লগো পোৱা নাই, যে দেখা পোৱা নাই আৰু কাকো ইয়াত। ওচৰলৈ আগলৈ কিবা গাঁও আছে চাগে, এইকেইটা বান্দৰ, এইকেইটা গোল গোল পলাল কণ্টিনিউ। আজলীয়াই থান গৈছোঁ, আজলীয়াই থান। আৰু ৰ'দটো পূৰা পৰিছে, আৰু টাইমটো 8টামান বাজিছে ন, আৰু গৈ আছোঁ দেখাবলৈ চেষ্টা কৰিম। বেক কেমেৰাটো দেখাম বাৰু, এইটো কেমেৰাটো আপোনাৰ ৰ'দ চ'ত পৰিছে ন। আৰু নেক্সট আজলীয়াই থানলৈ সোমাবলৈ চেষ্টা কৰিম, এইখনে প্ৰথম গেট আৰু, এইখনেই আজলীয়াই থানৰ গেটখন। আমি সোমাবলৈ চেষ্টা কৰিম, ভিতৰলৈ সোমাম, আৰু ভিতৰলৈ যিখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। ব'লক তেন্তেহ'লে ভিতৰলৈ আমি সোমাই যাওঁ, এনেকৈ কৰি এনেকৈ সোমাইছোঁ, গৈ আছোঁ। ইফালে পূৰা হাবি জংঘল আছে, একদম পূৰা কাজিৰঙা যিটো ফৰেষ্ট ৰিজাৰ্ভৰ লেখীয়া, আৰু এইফালে পূৰা হাবি জংঘল। ৰাতি বাঘ চাঘ ওলাই আহিব আছে চাগে দেই, বান্দৰ আছে বাৰু, কিয় নজৰ আহে ইয়াত। গৈছোঁ আজলীয়াই থান। আৰু নেক্সট এখন ছেকেণ্ড গেট পাইছোঁ, এইখন ছেকেণ্ড গেট মায়ামৰা কিবা আদ্য গুৰু শ্ৰীৰ অনিৰুদ্ধদেৱৰ মাতৃ আজলী আই ভাগৱতী থান। মাজুলীৰ সৌন্দৰ্য এনেকুৱা একচুৱেলি, হা সেইটো কাৰণেতো টুৰিষ্টসকলৰ এট্ৰেকশ্যন হয় ন, চবতে কিবা এটা নহয় কিবা এটা আছেই। আৰু অকণ ৰাতিপুৱাতে আহিবলৈ পাব লাগিছিলে, তেতিয়া ভাল হ'লে। এইখনেই ছেকেণ্ড গেটখন, আমি সোমাম আৰু, পাইছোঁহি মোটামুটি অনিৰুদ্ধ মাতৃ আজলী থান। নেক্সট মেইন হেৰিটো সেইভাগেই চাগে, এই কিবা
নামঘৰ ভাগ নামঘৰে হ'ব চাগে সেয়া। আৰু মানুহজন বৰ্তমান কোনো নাই বাৰু, ইয়াত গম চিনচান হৈ আছে। ইয়াক কুঁহিয়াৰ লেখিয়া লাগিছে হাতৰ পৰা, এতিয়া কুঁহিয়াৰ নহয় বাৰু, বেলেগ বেলেগ কিবাহে আমাৰ এজনে খাম বুলি আহিছে বাৰু। গুৱাহাটো নহ'ব যায়, কুঁহিয়াৰ নহয় নল হয়, নল খাগৰি, নল খাগৰি কয়। এইফালে মেটেকা আৰু এয়াই হৈছে আপোনাৰ আজলীয়া এথান মাজুলী, আৰু এয়াই হৈছে আপোনাৰ আজলীয়া এথান। আৰু আপোনাৰ যোনটো মানে অফলাঘাটৰ পৰা আহে, যোনটো অফলাঘাটৰ পৰা আহে ৰাস্তা আহি থাকে, আৰু সেইটোদি মাথাৰিটো উঠিব লাগে। মাথাৰিটো উঠাৰ পিছত আহি এটা প্লেইন ৰাস্তা পাৰে, আৰু সেই ৰাস্তাটোৱে আপোনাৰ যোনটো এটা ৰাস্তা আপোনাৰ চামগুৰি সত্ৰৰ ফালে আহিছে, চামগুৰি সত্ৰৰ ফালে অহা ৰাস্তাটোৰ পৰা কিছু দূৰ আহি প্ৰথম এখন গেট পাব চামগুৰি সত্ৰ বুলি, আৰু সত্ৰখনৰ গেটখন পাৰ হৈয়ে এটা লেফ্ট ছাইডৰ ৰাস্তা সোমাই গৈছে। আৰু যোনটো মেখেলি গাঁও যোৱা ৰাস্তা, সেই ৰাস্তাটোৰ ৰাস্তাটোদি আহি আপোনাৰ এই সত্ৰখন পায়। আৰু আজলীয়া থান মানে থান সত্ৰ নহয়, একচুৱেলি থান হয়, যেনেকৈ বুঢ়ীআই থান হওক কিবা হওক এনেকুৱা টাইপৰ। আৰু কি ধুনীয়া পৰিৱেশ আপোনালোকে চাওক, মৰ্ণিঙত আহিছোঁ খুব ধুনীয়া হৈছে। আৰু এয়াই হৈছে আপোনাৰ সেই আজলীয়া থান। আৰু কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ, আৰু বন্ধ আছে নেকি কিজান, তথাপিও সোমাবলৈ চেষ্টা কৰিম বাৰু ভিতৰ ভাগলৈ। ব'লক তেনেহ'লে ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰোঁ। এয়াই হৈছে আপোনাৰ মায়ামৰা সত্ৰৰ মায়ামৰা ধৰ্মগুৰু মাতৃ আজলী থানৰ পৰিৱেশ। আৰু এনেকৈ আৰু এভাগে মেইন হেৰি চাগে, ইয়াতে চাকি তাকি জ্বলোৱা হয় চাগে। আৰু ইয়াই হৈছে আপোনাৰ মায়ামৰা আজলী থানৰ নাম মেইন নামঘৰ ভাগ, আৰু ইয়াতে চাগে চাকি তাকি জ্বলোৱা হয় খুব সম্ভৱ। আৰু আৰু কাষতে কিবা এইটো এটা কিবা এটা আছে ঘৰ চৰ, আৰু এইফালে আৰু এইটো চাইডে পূৰা জংঘল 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 এনেকুৱা টাইপৰ, খুব এটা সুন্দৰ পৰিৱেশ দেখাইছোঁ। এই মেইন ভাগ মেইন মায়ামৰা ধৰ্মগুৰু মাতৃ আজলী আইথান, আৰু এইটো বনগাঁও মানে এইটো মেখেলি গাঁৱত আছে ইয়াত এইভাগ কেৰি থান।